Hello and welcome to Exam Shastra. Azir pura ami target APSC Prelim 2024 jiru current affairs series hoy. Hey series to episode 1 loi hokoloke swagotam janaisu. So basically without any delay, ami azir session to start koro bisarisu. And I hope hokole jate participate kore ar hokole jate bhalke sai. So ami nijor apport korim boli bhabisilu kinu jihetu larger eta audience আছে বহুত ষ্টুডেন্টছে বিচাৰে আৰু এটো আমি ফ্ৰী কৰিব বিচাৰিছিলো সেই কাৰণে আজিৰ এই সেশনটো আমি এইকিটা সেশন আমাৰ ইউটিউবতে আমি ৰাখিম আৰু ইউটিউবতে আমি এইখিনি বস্তু এডি দিম ওকে সো আমি গোটেই কারেন্ট এফেয়ার্স খিনি চাম আজি প্ৰায় 8-9 মাহৰ সো ফাৰ্স্ট এটা আহিছিলে ইম্পৰ্টেন্ট আৰ্টিকলটা পুৰী জগন্নাথ টেম্পলৰ ৰিলেটেড সো এক্সাম পইণ্ট অফ ভিউ পৰা বহুত বেছি ইম্পৰ্টেন্ট যদিও নহয় একেবাৰে নুই কৰিব নোৱাৰি সো বেসিক্যালি কারেন্ট নিউজ টু এটু আছিল সেই সময় দা এনুৱেল ৰথ যাত্ৰা which marks the 9-day sojourn of Lord Jagannath is held every year on দ্বিতীয়া তিথি নাও প্ৰত্যেকটো কারেন্ট এফেয়ার্স টপিকৰ কোনটো বেছি ইম্পৰ্টেন্ট হয় হেতুৰ ওপৰত আমি ফোকাস কৰিম যদি স্টেটমেন্ট ওয়াইজ কোৱেশ্চন আহে কেতিয়া সেলিব্ৰেট কৰা যায় হেতু মনত ৰাখিবা যে দ্বিতীয় তিথিৰ দিনা ওকে অফ what অফ শুক্ল পক্ষৰ দ্বিতীয় তিথিৰ দিনা এই যেটো ৰথ যাত্ৰা এই ৰথ যাত্ৰা ভাগ আয়োজন কৰা যায় began recently where thousands of people pull 45 tall statues of three deities to their alternative abode so basically আমি তিনি গৰাকী আমি দেখা পাও ন তিনি গৰাকী মানে ডেইটি আছে লৰ্ড জগন্নাথ বলভদ্ৰ আৰু লৰ্ড সুভদ্ৰ লৰ্ড বলভদ্ৰ লৰ্ড সুভদ্ৰ আৰু লৰ্ড জগন্নাথ So Puri Jagannath Temple Mohima অপাৰ বুলি কোৱা হয় right so the temple যেটো আমাৰ জগন্নাথ টেম্পল আছে হেতু আমাৰ চাৰ ধামৰ যেটো পিলগ্ৰিমেজ আছে চাৰ ধাম মানে চাৰিখন ধাম যেনেকে চাৰিখন ধামত কি আছে বদ্ৰীনাথ দ্বাৰকা পুৰী আৰু ৰামেশ্বৰম ওকে বদ্ৰীনাথ দ্বাৰকা ওকে পুৰী আৰু ৰামেশ্বৰম সো এই চাৰিখন যি ধাম আছে এই চাৰিখন ধামক চাৰ ধাম বুলি কোৱা হয় আৰু এইখন জগন্নাথ মন্দিৰ ভাগ এই চাৰ ধামৰ পাৰ্ট হয় টেম্পল কোনে বনাইছিল বুলি যদি কোৱেশ্চন আহে বা যদি স্টেটমেন্ট ওয়াইজ কোৱেশ্চন আহে তেনেহলে ইষ্টাৰ্ণ গংগা ডাইনেষ্টিৰ যিগৰাকী ৰজা আছিলে 12th century হি ওয়াজ অনন্ত বৰ্মন দেৱা অনন্ত বৰ্মন অসমীয়াত যদি কও অনন্ত বৰ্মন দেৱাই তেৱে বনাইছিলে না জগন্নাথ পুৰী টেম্পল ইজ অলসো কল্ড ইয়ামানিকা তীৰ্থ কি কৈছে ইয়ামানিকা তীৰ্থ ওকে ইয়ামানিকা তীৰ্থ বুলি কিয় কোৱা হৈছে ইয়ামানিকা কৰ পৰা আহিছে yam শব্দৰ পৰা মানে আমি যাক জম বুলি কওঁ so according to Hindu beliefs the power of Yama the god of death has been nullified in Puri due to the presence of Lord Jagannath কৈছে যে মানে yam যিগৰাকী আমাৰ দেৱতা তেখেতৰ মানে because তেওঁ god of death বুলি কোৱা হয় so তেওঁৰ পাৱাৰো নালিফাই হৈ যায় in front of the presence of or in the presence of Lord Jagannath so Jagannath জিৰ প্ৰেজেন্সত তেওঁৰ পাৱাৰো নাখাতে ওকে so idol Jagannath ji idol ভাগ আছে it is made of wood okay now ইয়াৰ লগতে যেটো পুৰীৰ কথা ওলাইছে so basically পুৰী ৰিলেটেড আৰু কোৱেশ্চন মানে থাকে basically কৰ্ণক টেম্পলৰ ৰিলেটেড কোৱেশ্চন আমি পোৱা যায় so কৰ্ণক টেম্পল কিয় কৈছো because পাগোডা এটা শব্দ আছে ঠিক আছে এটা আছে হোৱাইট পাগোডা এন্ড ব্ল্যাক পাগোডা so কৰ্ণক টেম্পল ভাগ ঠিক আছে কৰ্ণক টেম্পল অফ সান or sun temple of Konark is also known as black pagoda মনত ৰাখিবা এন্ড জগন্নাথ টেম্পল কি বুলি কোৱা হয় হোৱাইট পাগোডা বুলি কোৱা হয় ঠিক আছে now Rath Yatra of Puri Jagannath Temple the temple is famous for its annual Rath Yatra or chariot festival in which the three principal deities Jagannath Lord Balabhadra and Lord Subhadra are pulled on huge and elaborately decorated temple cars the festival honors the Lord Jagannath's visits along with his siblings to the temple of Queen Gundicha the place of their aunt's house which is about 2.5 kilometers away এই 8 কিলোমিটাৰ ৰথ যাত্ৰা যি মহত্ব হেয়া বহুত হয় আৰু প্ৰায় 12th centuryৰ পাছৰ পৰা বুলি এই যি ফেষ্টিভেল বা এই যি মন্দিৰ ভাগ এই মন্দিৰ ভাগ এতিয়াও ইয়াৰ যি মানে মন্দিৰ ভাগৰ যি মহিমা এতিয়াও মানুহে ৰিলেট কৰিব পাৰে okay second the topic is about Poshan Tracker okay
সো বেসিক্যালি নিউজটো এটো আছিল যে 57000 মাইগ্রেন্ট ওয়ার্কার মানে গম পাইছা ন জুনে সাপোজ আমাৰ ইয়াৰ পৰা মাইগ্রেন্ট ওয়ার্কার কোড যাব পাৰে সাপোজ কেৰালা কৰ্ণাটক ম্যাক্সিমাম মাইগ্রেন্ট ওয়ার্কার আছে আমাৰ অসম ওয়েস্ট বেঙ্গল ঝাৰখণ্ডৰ পৰা ঠিক আছে সো দে হ্যাভ ৰেজিস্টাৰ্ড ফৰ দ্য স্পেশাল ওয়ান নেশন ওয়ান অঙ্গনবাড়ি প্রোগ্রাম সো গভর্নমেন্টৰ এটা প্রোগ্রাম হয় ওয়ান নেশন ওয়ান অঙ্গনবাড়ি প্রোগ্রাম তাৰ আন্ডাৰত সেই স্কিমৰ পৰা বেনিফিট পাবৰ কাৰণে প্ৰায় 57000 মাইগ্রেন্ট ওয়ার্কার্সে অলৰেডি ৰেজিষ্টাৰ কৰিছিল বুলি এটো জুন জুলাই মাহত এটা নিউজ আহিছিলে and each migrant worker who had registered in their original state could go to the nearest Anganwadi in their current place of residence and avail of the schemes and service offered basically কি হয় তেওঁলোকৰ যাতে সুবিধা হয় সেই কাৰণে যদিও সাপোজ ফৰ এক্সাম্পল কোনোবা এজন মানুহে অসমত ৰেজিষ্টাৰ কৰি থোৱা আছে ওকে সো অসমত ৰেজিষ্টাৰ কৰি থোৱা আছে তো কিন্তু তেওঁ আছে কেৰালাত সো তেওঁ কেৰালাত য'ত আছে তাৰে নিয়াৰেষ্ট যদি অঙ্গনবাড়ি এটা চেণ্টাৰত যায় তেওঁ সেম ফেসিলিটি যেটো অসমত পাব লগা আছে হোম ষ্টেটখনত তেওঁ কেৰালাটো হেতু লাভ কৰিবলৈ সক্ষম হ'ব সো পোষণ ট্ৰেকাৰ এপ এটা লঞ্চ কৰা গৈছিলে সো বেসিক্যালি ইট ওয়াজ ইমপ্লিমেন্টেড এজ এ পাৰ্ট অফ নেশনাল নিউট্ৰিশন মিশন সো NNM মনত ৰাখিবা নেশনাল নিউট্ৰিশন মিশন that was developed it is a mission by government of India ঠিক আছে নিউট্ৰিশন বুলি কোৱাৰ লগে লগে গম পাইছে নিউট্ৰিশন ৰিলেটেড ঠিক আছে এই যেটো মিশন আছে মিশন লঞ্চ কৰা গৈছিলে সকলে জানে নিউট্ৰিশন পাই দেন তাৰ কাৰণে এটা পোষণ ট্ৰেকাৰ এপ এটা তেওঁলোকে লঞ্চ কৰিছিলে বেসিক্যালি ডেভেলপ বাই হোম Ministry of Women and Child Development develop কৰিছে the Poshan Tracker app enables real time monitoring and tracking of all Anganwadi centers AWC Anganwadi workers and beneficiaries so যিখিনি অঙ্গনবাড়ি সেন্টারছত এই কামখিনি কৰোৱা যায় মানে ন্যাশনাল নিউট্ৰিশন মিশনৰ কাম চলে বা তাত যিখিনি অঙ্গনবাড়ি ওয়ার্কার্স আছে ঠিক আছে তেওঁলোকৰ কামৰ ৰিলেটেড যিমানখিনি কাম চলি থাকে এন্ড বেনিফিচিয়াৰিজ খিনি সঠিকভাৱে তেওঁলোকে ইয়াৰ পৰা মানে লাভ উঠাব পাৰিছে না নাই সেই গুটেইখিনি মনিটৰ কৰিবৰ কাৰণে পোষণ ট্ৰেকাৰ এপটো লঞ্চ কৰা গৈছিল এন্ড ইট ওয়াজ লাইক ডেভেলপড বাই মিনিষ্ট্ৰি অফ উইমেন এন্ড চাইল্ড ডেভেলপমেন্ট ডোন্ট ফৰগেট okay so this application is provide 360-degree view of the activities of the Anganwadi center so effectively কাম হৈছে নাই সেই কামখিনি বেসিক্যালি এটো আমি মেইনছটো ইউজ কৰিব পাৰো যে ডিজিটেলাইজেশনৰ কাৰণে কেনেকৈ ইফেক্টিভ এডমিনিষ্ট্ৰেচন চলাব পৰা গৈছে এক্সাম্পল আমি পোষণ ট্ৰেকাৰ এপটোৰ কথা ক'ব পাৰো সো 360-degree ভিউত গতিকে এটা ৰুমত বা এটা চেণ্টাৰত কি কাম হৈ আছে কেনেকুৱা ধৰণৰ কাম হৈছে ওকে চাইল্ড কেয়াৰ চেণ্টাৰছত কেনেকুৱা কাম হৈছে সেই গুটেইখিনি মানে কেনেকুৱা সাৰ্ভিস ডেলিভাৰি হৈছে সেই গুটেইখিনি বস্তু আমি কি কৰিব পাৰো সেই এপটোৰ জৰিয়তে চাব পাৰো চাইল্ড কেয়াৰ চেণ্টাৰ সাৰ্ভিস deliveries of Anganwadi workers and complete beneficiary management for the pregnant women, lactating mothers and children under 6 years of age. ঠিক আছে but how Poshan Tracker works see ইমান important নহয় তথাপিও জানি লোৱাটো ভাল the Anganwadi workers are being provided smartphones procured through government e-market ঠিক আছে GEM for efficient service delivery সবকে এটা কি দিয়া গৈছে এটা স্মার্টফোন দিয়া গৈছে a nodal person has been appointed for providing technical support and resolving any issue with downloading the new Poshan Tracker application and its functioning in its state ঠিক আছে সো এজন মানুহ থাকিব টেকনিক্যাল এক্সপার্ট থাকিব ইন কেস অফ কোনোবা যদি পঢ়া নাই ডাউনলোড কৰিবৰ কাৰণে বা এনে কিবা যদি বাগস আহিছে এপত তো সেই গুটেইখিনি চাবৰ কাৰণে এজন মানুহ এপইন্ট কৰা গৈছে which is a very good step ঠিক আছে okay so the third topic is about Nyaya Vikas scheme so nyay mane nyay okay nyay ami nyayar kotha ko no so current news he khomot asile Nyaya Vikas portal has been created for monitoring the implementation of the centrally sponsored scheme Nyaya Vikas so Nyaya Vikas buli mane nyayar khetrot jate bikash ahibo pare gotei system to Judiciary কথা বেসিক্যালি ঠিক আছে সো সেই কাৰণে এটা পোৰ্টেল লঞ্চ কৰিছিলে ন্যায় বিকাশ পোৰ্টেল আৰু কিহৰ কাৰণে কৰিছিলে যাতে ন্যায় বিকাশ স্কিমটোৰ কামখিনি কেনেকুৱা চলি আছে বা ইমপ্লিমেন্টেশন ভালকে হৈছে নাই সেই গুটেইখিনি ৰিলেটেড চাবৰ কাৰণে মনিটৰ কৰিবৰ কাৰণে এই পোৰ্টেলটো লঞ্চ কৰা গৈছিলে সো বেসিক্যালি এটো কি স্কিম হয় মনত ৰাখিবা ন্যায় বিকাশ স্কিমটো সেন্ট্ৰালি স্পন্সৰ্ড স্কিম হয় সেন্ট্ৰাল সেক্টৰ স্কিম হলে কি হয় 100% okay 100% of the money যোনটো suppose for example যিকোনো এটা স্কিমৰ ক্ষেত্ৰত যদি 100 টকা আহিছে বা 100 crores ঠিক আছে সো 100 crores or 100 crores সেক্টরাল স্কিম হলা সেন্ট্রাল গভর্নমেন্টে দিয়ে কিন্তু যদি কোনোবা স্টেট ওয়াইজ যদি কিবা এটা প্রোগ্রাম লঞ্চ কৰিছে আৰু যদি সেন্ট্রাল স্পন্সৰ স্কিম হয় তেতিয়াহলে এটা পার্সেন্টেজ কোনে দিয়ে সেন্টারে দিয়ে আৰু এটা পার্সেন্টেজ কোনে দিয়ে সেই ৰেসপেক্টিভ স্টেটখন
য'ত সেই আই মিন য'ত সেই স্কিমটো ইমপ্লিমেণ্ট কৰি থকা হৈছে সেই ষ্টেটখনে এটা পাৰ্চেণ্টেজ কি কৰে তেওঁলোকে বহন কৰে ফৰ এক্সাম্পল ইন কেছ অফ এনি স্কিম ঠিক আছে লাইক নৰ্থ ইষ্ট ইণ্ডিয়াৰ বাহিৰৰ ষ্টেটছখিনিৰ কাৰণে ইট ইজ এবাউট 60-40 না ইয়াতো আমি দেখা পাওঁ যিহেতু এইটো কি বুলি কোৱা গৈছে যে চেণ্ট্ৰেল স্পন্সৰ স্কিম চ' স্পন্সৰ্ড 40% কোনে কৰিব ষ্টেটে ৰেচপেক্টিভ ষ্টেটছে কৰিব ঠিক আছে আদাৰ দেন নৰ্থ ইষ্টাৰ্ণ এণ্ড হিমালয়ান ষ্টেটছ বেচিকেলি ন সদায় এটা কথা মনত ৰাখিবা যদি ষ্টেটমেণ্ট আহে কিবা এটা স্কিম যিটো স্কিম কি হয় চেণ্ট্ৰেলি স্পন্সৰ স্কিম হয় চ' নৰ্থ ইষ্ট আৰু হিমালয়ান ষ্টেটছৰ ক্ষেত্ৰত কি দেখা পাওঁ আমি বেচিকেলি সদায় আমি 90:10 ৰেচিঅ' দেখা পাওঁ ডেট মিনছ 90% কোনে বহন কৰে 90% চেণ্ট্ৰেল গভৰ্ণমেণ্টে বহন কৰে আৰু 10% কোনে বহন কৰে সদায় আমি কি দেখোঁ 10% বহন কৰে সেই ৰেচপেক্টিভ ষ্টেটছকেইখনে বেচিকেলি আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াৰ ষ্টেটছ বা হিমালয়ান ষ্টেটছকেইখনৰ ক্ষেত্ৰত যিহেতু ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ পিছপৰা আৰু ফাণ্ড আমাৰ ষ্টেটবোৰৰ ইমান নাই সৰু সৰু ষ্টেট হয় চ' সেইকাৰণে 90:10 ৰেচিঅ'ত দিয়া যায় অ'কে এই স্কিমটোৰ ক্ষেত্ৰতো একেই চ' ইট ইজ এ চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম ফৰ ডেভেলপমেণ্ট অফ কিহৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটিজ কিহৰ ন্যায় মানে ন্যায়ৰ ক্ষেত্ৰত জুডিচিয়েৰী চ' কি জুডিচিয়েৰী ডিষ্ট্ৰিক্ট এণ্ড ছাবঅৰ্ডিনেট জুডিচিয়েৰী সিন্স 1993-1994 চ' 93-94 চনৰ পৰা আমাৰ যিবোৰ ডিষ্ট্ৰিক্ট কোৰ্ট আছে বা ছাবঅৰ্ডিনেট যিবোৰ কোৰ্ট আছে সেই কোৰ্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্টৰ কাৰণে ন্যায় বিকাশ স্কিমটো লঞ্চ কৰা গৈছিলে আৰু এইটো কোনে ইমপ্লিমেণ্ট কৰিছে ডিপাৰ্টমেণ্ট অফ জাষ্টিছে ইমপ্লিমেণ্ট কৰিছিলে ঠিক আছে না ইয়াৰে মই ক'লোঁ ফাণ্ডিঙৰ যোনটো ৰেচিঅ' হয় ইট ইজ 60-40 ফৰ অল দ্য ষ্টেটছ এক্সেপ্ট North Eastern states and Himalayan states. ঠিক আছে under the scheme central assistance is provided to the state governments union territory administrations for construction of court halls basically infrastructure মানে court এখনত কি থাকে courtৰ halls থাকিব পাৰে residential units থাকিব পাৰে for example জাজৰ কাৰণে বা judicial officersৰ কাৰণে so সেইখিনিৰ ডেভেলপমেণ্টৰ কাৰণে এই স্কিমটো লঞ্চ কৰা গৈছিলে okay I hope it is clear next is Pradhan Mantri Bharatiya Jan Aushadhi Kendra তো কি ক'লো প্ৰধানমন্ত্ৰী ভাৰতীয় জনঔষধি কেন্দ্ৰ চ' আমি জানো যে প্ৰধানমন্ত্ৰী ভাৰতীয় জনঔষধি কেন্দ্ৰ যোনবোৰ আছে সেইবোৰ আমি ঠায়ে ঠায়ে দেখা পাওঁ আৰু বেচিকেলি কি হৈছে কাৰেণ্ট নিউজটো এইটো আছিল যে ৰিচেণ্টলি দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ ডিচাইডেড টু allow 2000 primary agricultural credit societies to open Pradhan Mantri Bharatiya Jan Aushadhi Kendras across the country. So 2000 unit like 200 primary agricultural credit society 2000 খন কি দিছে তেওঁলোকক প্ৰধানমন্ত্ৰী জন ঔষধি কেন্দ্ৰ ওপেন কৰিবৰ কাৰণে এলাউ কৰিছে ঠিক আছে নাও কোনে এপ্লাই কৰিব পাৰে ওকে কোনে ওপেন কৰিব পাৰে এখন জন ঔষধি কেন্দ্ৰ সি ষ্টেট গভৰ্ণমেণ্টছ অৰ এনি অৰ্গেনাইজেশ্যন ৰেপুটেড NGOs trusts private hospitals charitable institutions doctors unemployed pharmacists individual entrepreneurs are eligible to apply for the new jan aushadhi kendra সি ইয়াতে গোটেইকেইটা বস্তুৱে সোমাই গৈছে হয়তো তেওঁলোকে হেল্থৰ ৰিলেটেড ফিল্ডৰ পৰা হয় নহ'লে যদি আনএমপ্লয়ডো হয় আনএমপ্লয়মেণ্ট যিকোনো ফাৰ্মাচিষ্টক দিব আৰু যিকোনো ধৰণৰ ইণ্ডিভিজুৱেল এণ্টাৰপ্ৰিনাৰ্ছে এজন ভাল ফাৰ্মাচিষ্ট লৈ পেলাই তেওঁলোকে জন ঔষধি কেন্দ্ৰ এটা স্থাপন কৰিব পাৰে দ্য এপ্লিকেশ্যন শ্বেল হেভ দ্য এপ্লিকেশ্যন শ্বেল হেভ to employ one B Pharma D Pharma degree holder as pharmacist in their proposed for example তুমি যদি এজন এন্টাৰপ্ৰেনিয়ৰ হয় সো এন্টাৰপ্ৰেনিয়ৰ হোৱাৰ কাৰণে তুমি কি কৰিছা তুমি ভাবিলা যে মই জন ঔষধি কেন্দ্ৰ এটা আমাৰ এৰিয়াটোত খোলো কিন্তু তুমি নিজে খুলিবৰ কাৰণে তোমাক এজন কি লাগিব হয়তো বি ফাৰ্ম কৰা ডিগ্ৰী কৰা বা ডি ফাৰ্ম ডিগ্ৰী কৰা এজন ফাৰ্মাচিষ্ট লাগিব তোমাৰ ফাৰ্মাচিখন ৰান কৰিবৰ কাৰণে ওকে নেক্সট ইজ এটা স্কিম প্ৰধানমন্ত্ৰী ভাৰতীয় জন ঔষধি পৰিযোজনা now it was launched by Department of Pharmaceuticals under Ministry of Chemical and Fertilizers in 2008 under the name Jan Aushadhi campaign ঠিক আছে now Bureau of Pharma okay PSUs of India BPPI Bureau of Pharma PSUs of India is the implementation agency for PMBJP ঠিক আছে purpose to bring down the healthcare budget of every citizen of India through providing quality generic medicine এইখিনিত মন কৰিবা জেনেৰিক মেডিচিন ইয়াত দিয়া যায় যদি নিজে কেতিয়াবা গৈছা গম পাবা যে তাত জেনেৰিক মেডিচিন পোৱা যায় ফৰ এক্সাম্পল যদি এটা গ্যাস্ট্ৰিকৰ ট্যাবলেট যদি আমি ইউজুৱেলি কিনো যদি DSR এটা কিনো যিকোনো ব্ৰ্যান্ডৰ সো ইট ইজ अराउंड ₹10 এটা বস্তুৰ কাৰণে 10 টকা লাগে যদি জেনেৰিকত যাও ন জেনেৰিকত গোটে ষ্ট্ৰাইপটোৰ দামে হয়তো 10টা ট্যাবলেটত পাৰ পিস 2 টকাকে আমি কি কৰিব পাৰো সেই গোটে যেটো ষ্ট্ৰিপ থাকে হেতু 20 টকা আমি কিনি আনিব পাৰো সো আলটিমেটলি কি হৈছে কোৱালিটি জেনেৰিক মেডিচিন হৈছে সেম কম্পোজিশনৰ হয় বাট যাতে বাজেটৰি হেলথ কেয়াৰ বাজেটটো যাতে আমি কমাব পাৰো সেই কাৰণে গভৰ্ণমেণ্টে আসলতে আন্ডাৰ মিনিষ্ট্ৰি অফ
কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰে কি কৰিছিলে জনৌষধি কেম্পেইন এটা ষ্টাৰ্ট কৰিছিল 2008ত আৰু ডিপাৰ্টমেণ্ট কোনটো আছিলে ইমপ্লিমেণ্টেশ্যন ডিপাৰ্টমেণ্ট অফ ফাৰ্মাচিউটিকেলছ ঠিক আছে সো এই বস্তুখিনি অলপ মনত ৰাখিবা ৰিলেট কৰিলে বস্তুবোৰ মনত থাকে ওকে প্ৰবলেমটো যদি আইডেন্টিফাই কৰিব পাৰা ন সো এই সাপোজ প্ৰবলেম কি হয় আমাৰ হাতৰ পৰা বহুত টকা যায় হেল্থ কেয়াৰ বাজেটটো বহুত বেছি হৈ যায় সো হেতু কমাবৰ কাৰণে যদি কৰে ডেফিনেটলি কি কৰিব কম দামত বস্তু দিব আৰু মেডিসিনৰ ক্ষেত্ৰত জেনেৰিক মেডিসিন দি দিব ঠিক আছে সো বেসিক্যালি এখিনিও যদি মনত ৰাখা যদি মেইনসু লিখিব গৈ আছা সো এখিনি লাইক ইনফৰমেশন বহুত হৈ যায় এটা এনসাৰৰ কাৰণে জনৌষধি ষ্টোৰছ কোনে ওপেন কৰিব আমি চালো সো বেসিক্যালি অল এক্ৰছ দ্য কান্ট্ৰি জনৌষধি ষ্টোৰছ আৰ এভেইলেবল all therapeutic medicines and surgical equipments are made available from জনৌষধি ষ্টোৰ কি পোৱা যায় যিকোনো ধৰণৰ therapeutic medicines বা যিখিনি surgical equipments আছে এইখিনি ইয়াত পোৱা যায় pharmacists of Pradhan Mantri Janaushadhi Kendra are known as स्वास्थ्य के सिपाही स्वास्थ्যৰ सिपाही सो হি ডি ফাৰ্ম বা বি ফাৰ্ম কৰা সেই ফাৰ্মাসিষ্ট জনক অকল ফাৰ্মাসিষ্ট বুলি নকয় কি বুলি নাম দিছে গভৰ্নমেন্টে स्वास्थ्य के सिपाही তেও সিপাহী মানুহৰ জীৱন বচায় কেনেকে স্বাস্থ্যৰ ক্ষেত্ৰত তেও সহায় কৰি মানুহৰ জীৱন বচায় I hope it is clear. Next topic is about World Day Against Child Labor. So current news was World Day Against Child Labor observed on June 12, 12 জুনৰ দিনা ঠিক আছে 12 জুনৰ দিনা কি হৈছে এই ইন্টাৰনেশ্যনেল যেটো আমাৰ ওয়ার্ল্ড ডে এগেইনস্ট চাইল্ড লেবার বা ইন্টারন্যাশনাল চাইল্ড লেবার ডে টু অবজার্ভ করা হয় aims to inspire a global movement against child labor. The scheme for World Against Child Labor Day 2023 was social justice for all and child labor. মনত ৰাখিবা থিমটো খুলিব পাৰে social justice সামাজিক ন্যায় সকলোৰে কাৰণে সামাজিক ন্যায় কৰা আৰু যি চাইল্ড লেবার বৰ্তমান আমাৰ সমাজত চলি আছে হেতু সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া The term child labor is defined as a work that deprives children of their childhood. Child labor এনেকুৱা এটা word হিচাপে ডিফাইন কৰা আছে যিয়ে শিশুসকলৰ যি শৈশৱ সেই শৈশৱক কি কৰে ডিপ্ৰাইভ কৰে তেওঁলোকৰ পটেনশিয়াল বা তেওঁলোকৰ যি ডিগনিটি মৰ্যাদা কি কৰে হানি কৰে and is harmful to their physical and mental development লগতে কি গলো that deprives children of their childhood ঠিক আছে চাইল্ডহুড টু বিনষ্ট কৰে ডিপ্ৰাইভ কৰে তেওঁলোকৰ যি ডিগনিটি আৰু তেওঁলোকৰ যি পটেনশিয়াল হেতুক হাৰ্ম কৰে লগতে ফিজিক্যাল এন্ড মেন্টাল ডেভেলপমেন্টক হাৰ্ম কৰে The International Labour Organization initiated World Day Against Labor in 2022. Since then, the event has gained momentum and is now celebrated annually across the globe. ঠিক আছে 2002 পৰা এটো সেলিব্রেট কৰি অহা হৈছে Now let's have a look on forms on child labors. Now see all forms of slavery practices similar to the slavery like sale or trafficking of children, debt bondage and forced or compulsory labor. So যিকোনো ধৰণৰ স্লেভাৰি বুলি ক'লে ঠিক আছে তো বেসিক্যালি কি বুঝোৱা যায় বেসিক্যালি লাইক all the practices similar to the slavery like sale or trafficking মানুহ বিকি দিয়া ঠিক আছে debt bondage or forced compulsory labor যদি কৰা হয় স্লেভাৰি বুলি কোৱা যায় forced and compulsory recruitment of children for use in armed conflict তেতিয়াও কোৱা যায় ঠিক আছে the use of child for prostitution and pornography illicit activities like production and trafficking of drugs works that is likely to harm the health safety and morals of children ঠিক আছে so works that does not constitute child labor এখিনি যদি যিকোনো হয় তুমি compulsory labor কাম কৰাইছা human trafficking কৰাইছা children or pornography include কৰিছা prostitution include কৰিছা ঠিক আছে or like drugs production বা trafficking use কৰিছা তেতিয়া হলে কি বুলি কব child labor বুলি কোৱা যাব কোনবোৰ কামত মানে যদি এজন শিশু কামত নিয়োজিত হৈ থাকে বা তেওঁক চাইল্ড লেবাৰ বুলি কোৱা নাযায় কেতিয়া হ'ব ফৰ এক্সাম্পল অলপ ভাবাচোন কেতিয়া হ'ব পাৰে যদিহে সেই শিশুজনৰ ঠিক আছে চিলড্ৰেনছ অৰ এডলেসেন্টছ পাৰ্টিসিপেটিং ইন ওয়াৰ্ক দ্যাট ডাজ নট সি ইয়াত কেতিয়া কৰা নাযাব যদি ইয়াত কোৱা গৈছে দ্যাট এফেক্টস দ্য হিউম্যান এণ্ড the physical and mental development যদি mental development বা physical development hamper নকৰে তেতিয়াহলে নকয় সেকেন্ড কথা ওকে like schooling ত তেওঁৰ কোনো ধৰণৰ ইন্টাৰফাৰেন্স হোৱা নাই তেতিয়াহলে ঠিক আছে then activities such as helping their parents around the home assisting in a family business or earning pocket money outside school hours and during school holidays তেতিয়াহলে child labor বুলি কোৱা নাযায় এটা কথা
এতিয়া চাইল্ড লেবাৰ কেনেকৈ হৈ আছে যদি সাপোজ দোকান এখনত এজন শিশুৱে কাম কৰি আছে তুমি চাইল্ড লেবাৰ ইনস্পেক্টৰ গৈ পেলাই তাত সুধিলে যে আপুনি কিয় ইনক্লুড কৰিছে তো কি কয় যে মোৰ ই ভতিজা হয় বা এজনী মোৰ ভতিজী হয় মোৰ ফেমিলি তো ফেমিলি যেতিয়া হৈ যায় তেতিয়া চাইল্ড লেবাৰ হিচাপে নপৰে আৰু সেই ছোৱালীজনী বা কনভেণ্টটোৰ বা কনভেণ্টজনী বা ল'ৰাটোৰ পেৰেণ্টছক কি কওঁ আমাৰ নিজৰ হয় চ' তেনেকৈ কি হৈ যায় আজিকালি বিকজ তেওঁলোকক পইচা লাগে আৰু এওঁক কাম লাগে চ' সেইকাৰণে তেনেকৈ বহুত চলি আছে বা পকেট মানি দিয়াটোকো কি বুলি নকয় কোনোবাই যে পকেট মানি আৰ্নো কৰিছে স্কুল আৱাৰ্ছৰ পাছত তো সেইটোক চাইল্ড লেবাৰ বুলি কোৱা নাযায় অ'কে নাও চাইল্ড লেবাৰ প্ৰটেকশ্যন চাইল্ড লেবাৰ প্ৰহিবিশ্যন এণ্ড ৰেগুলেশ্যন এক্ট অফ 2016 দ্য এক্ট হেজ এই যিখন 16ৰ এক্ট এইখনে বহুত চেঞ্জেছ আনি দিছিলে The act has completely banned employment of any children below 14 years of age in any occupation and enterprises except those run by his or her own family. হেতুটো এতিয়াও আছে ঠিক আছে provided that education does not hamper. Addition কিন্তু education hamper হ'ব নোৱাৰিব সেই চাইল্ডটোৰ যদি ফেমিলিটো থাকে ফেমিলি বিজনেছটো যদি ইনক্লুড থাকে Addition of a new category of person called adolescent. It defines children between 14 to 18 years of age. 14 পৰা 18 বছৰ বয়সৰ যিখিনি কিশোৰ আছে সেই বা এডোলেচেণ্ট আছে তেওঁলোকক এডোলেচেন্স হিচাপে ট্ৰিট কৰিছে এণ্ড বাৰ্ছ দেয়াৰ এমপ্লয়মেণ্ট ইন এনি হাজাৰ্ডাছ ইণ্ডাষ্ট্ৰি বেলেগত থাকিব পাৰিলে তেওঁলোকে হাজাৰ্ডাছ ইণ্ডাষ্ট্ৰি যেনেকৈ কয়লাৰ চিমেণ্ট ইণ্ডাষ্ট্ৰি আইৰণ এণ্ড ষ্টিল ইণ্ডাষ্ট্ৰি সেনেকুৱা ধৰণৰ ক'তো য'ত তেওঁলোকৰ ফিজিকেল এণ্ড মেণ্টেল হেল্থ হেম্পাৰ কৰিব তাত তেওঁলোকক ক'তো এমপ্লয় কৰিব নোৱাৰে ঠিক আছে না এই ইণ্ডাষ্ট্ৰিজ কেইটা আছে টোটেল 83 ইণ্ডাষ্ট্ৰিজ হেভ বিন লিষ্টেড এজ হাজাৰ্ডাছ ভাইলেটৰ্ছ যদি কোনোবা ভাইলেট কৰে জেল আপ টু 2 years অৰ ফাইন অফ 50,000 অৰ বোথ দুটা হ'ব পাৰে 2 বছৰ জেল 50,000 জৰিমনা বা 50,000 জৰিমনা হ'ব পাৰে চাইল্ড লেবাৰ ইন আসাম একৰ্ডিং টু দ্য সেন্সাস 2011 আসাম ষ্টেণ্ডছ এট দ্য 13th পজিশ্যন 2011 সেন্সাসৰ মতে আমি 13 নম্বৰ পজিশ্যনত আছোঁ ঠিক আছে with child labors of approximately 2.8 lakhs the number of FIRs registered under the child labor act increased from 2 in 2016 to 39 in 2018 so এতিয়া লাহে আমাৰ যেটো লেবাৰ ডিপাৰ্টমেন্ট আছে সেই লেবাৰ ডিপাৰ্টমেন্টটো বহুত বেছি তেওঁলোকে এক্টিভ হৈছে আৰু এতিয়া খুব ভালকৈ কাম কৰাৰ কাৰণে চাইল্ড লেবাৰ যিবোৰ কেছ আগতে যিবোৰ কেছ ৰেজিষ্টাৰ্ড নহয় এতিয়া সেই কেছবোৰ ৰেজিষ্টাৰ হ'বলৈ লাহে বাঢ়িছে so the next topic is about new education policy okay so new education policy যেটো টপিক আছে হেতু আমি অলপ চাই লওঁ new education policy 2020 যাক কোৱা হয় NEP new education policy comes along every few decades কেইবাৰ দশকৰ মাজে নতুনকৈ এডুকেশ্যন পলিচি বনি থাকে লাষ্ট ইয়াৰ 1986 ত বনিছিলে নাও ফোকাস এৰিয়াজ অফ নিউ এডুকেশ্যন পলিচি 2020 কি আছে প্ৰথম কথা পেডাগোগি হৈ গ'ল এবাউট টিচিং মেথড কোনটো চিলড্ৰেনক কেনেকৈ টিচ কৰিব লাগে কেনেকৈ পঢ়াব লাগে টিচিং এনভাইৰনমেণ্ট কেনেকুৱা হ'ব লাগে তাৰ ৰিলেটেড সো পেডাগোগি মাষ্ট ইভলভ টু মেক এডুকেশ্যন মোৰ এক্সপেৰিমেণ্টেল ইনকুৱাৰী ড্ৰিভেন এণ্ড ফ্লেক্সিবল ঠিক আছে ফোকাস এৰিয়া পেডাগোগি হয় পেডাগোগিত বহুত বেছি ফোকাস কৰিছে নিউ এডুকেশ্যন পলিচি অফ 2020 শিফট ফ্ৰম ৰুট লাৰ্নিং মানে যেটো পেৰট লাৰ্নিং বুলি কোৱা হয় টু ক্ৰিটিকেল থিংকিং মানে যেটো মুখস্থ বিদ্যা বুলি কোৱা হয় নো হাৰ্ড সেপাৰেশ্যন বিটুইন আৰ্টছ এণ্ড সায়েন্সেছ সো কোন ধৰণৰ আৰ্টছ আৰু সায়েন্সেছৰ মাজত কোন ধৰণৰ হাৰ্ড সেপাৰেশ্যন নাথাকিব যেনেকৈ আগতে যদি কোনোবাই ফিজিক্স লৈছে ইফালে পলিটিকেল সায়েন্স ল'ব নোৱাৰিছিলে এতিয়া ল'ব পাৰিব ইমপ্লিমেণ্টেশ্যন অফ NEP 2020 after its launch in July 2020 the implementation got off to a sluggish start due to the disruption caused by the COVID pandemic but there has been some progress in the past years ঠিক আছে now progress কি হৈছে প্ৰথম কথা progress কি হৈছে CUET okay introduction of a common entrance test for the central universities so central university entrance test eta korwa gose jitu eta bhal পদক্ষেপ হয় under NEP 2020 second foreign universities or logot collab kora gose granting more autonomy to universities for collaborating with foreign institutions example Deakin University and University of Wollongong third BTech program in regional languages ঠিক আছে language regional language কি কৰা গৈছে BTech okay BTech program engineering or program solua goise basically last 2 years ot 928 jon students hai BTech degree regional language ot India loise there is a good amount of success ঠিক আছে like good amount of numbers or we can say it is a success for of NEP 2020 next we go parak hoy gol establishment of a national assessment center to align curriculum and assessment standards across the school boards so kun see etia agote kenuka hoy sebar aru CBSE মাজত for example amar state board seba aru central board CBSE দুইখন boardৰ মাজত
মাৰ্কিং ছিষ্টেমটোৰ বহুত আকাশ পাতাল পাৰ্থক্য থাকে, এছেছমেণ্টত প্ৰব্লেম থাকে। চ' যাতে এটা নেশ্যনেল এছেছমেণ্ট চেণ্টাৰ লাইক বনোৱা গৈছে কিহৰ কাৰণে, যিমানবোৰ কাৰিকুলাম আছে কাৰিকুলামৰ লগতে এছেছমেণ্ট ষ্টেণ্ডাৰ্ডটো নিৰ্ণয় কৰিবৰ কাৰণে, ঠিক আছে। চ' সেইকাৰণে কি কৰিছে, বেলেগ বেলেগ স্কুল বৰ্ডৰ মাজত যাতে সেইখিনি ঠিক ঠাক কৰে, গোটেইখিনি যাতে প্ৰব্লেমবোৰ নাইকিয়া কৰে, এছেছমেণ্ট ষ্টেণ্ডাৰ্ডত যাতে কোনো ধৰণৰ ভেৰিয়েশ্যন নাথাকে দুখন বৰ্ডৰ মাজত, সেইকাৰণে পৰখ নেশ্যনেল এছেছমেণ্ট চেণ্টাৰটো বনোৱা গৈছে। নেক্সট, ইণ্ডাষ্ট্ৰী ইনষ্টিটিউট কলাবৰেশ্যন। চ' ইট এনকাৰেজেছ ইণ্ডাষ্ট্ৰী ৰেডিনেছ and improved employability for students through active collaborations between industries and institutions. For example, কোনোবা যদি MBA ডিগ্ৰী লৈ আছে, আজিও এখন ট্ৰেডিশ্যনেল ৱেত MBA ডিগ্ৰী লৈছে বা ইঞ্জিনিয়াৰিং ডিগ্ৰী লৈছে, কিন্তু যদি জবৰ ডিমাণ্ড বা প্ৰেক্টিকেলি ইণ্ডাষ্ট্ৰী মানে যিকোনো ছেক্টৰৰ কথা কোৱা গৈছে ইয়াতে, চ' তাত ডিমাণ্ড বেলেগ হয়, কিন্তু সেই ডিমাণ্ড ফুলফিল আমাৰ কাৰিকুলামে নকৰে, সেইকাৰণে প্ৰেক্টিকেলি বহুত বেছি ইফেক্টিভ কৰিবৰ কাৰণে ইণ্ডাষ্ট্ৰী ইনষ্টিটিউশ্যন কলাবৰেশ্যনটো কৰোৱা গৈছে। Okay, so basically new education policy, there are concerns associated with NEP 2020, basically reduced budgetary allocation. ঠিক আছে। Next, the exam conundrum, these are not important from prelims point of view. Then over ambitious, obviously over ambitious, target কিমান হয়, public spending of 6% of GDP has been said, but exactly কিমান হয়, 2.5% expenditure আমাৰ কি হয়, GDP total gross domestic production or 2.5% এডুকেশ্যনত যায়, অলদো আমাৰ টাৰ্গেট 6%। চ' কোৱা গৈছে যে কি, যে অভাৰ এম্বিচিয়াছ হৈছে, বুজি পাইছা কথাটো। নেক্সট হৈ গ'ল কি, এইখিনি ইম্পৰ্টেণ্ট ইমান নহয়, তোমালোকে নিজে এবাৰ পঢ়ি ল'ব পাৰা। অ'কে, চ' যেনেকৈ NEP কি বিচাৰে, গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' ষ্টুডেণ্টছৰ এনৰলমেণ্ট 100% বিচাৰে, এইম কৰিছে ইন আপাৰ প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী লেভেল, ঠিক আছে, যিটো পচিবল আমাৰ ইয়াত নাই হোৱা এতিয়ালৈকে। Okay, so basically tar logote the scheme is proposed to be extended to students studying in pre-primary or bal batikas of government and government aided primary schools. So ekhini sai loba jekhini koribo loga asile hekhini hoi gol, thik ase, aru bahut prelims point of view pa hoyto statement wise question ahibo pare, kintu tar bahire yat enuka kono like moi nabhabo je kiba question ete bonibo pare. Next is global slavery index, sida factual khini ami sam. It is the 5th edition of Global Slavery Index, ঠিক আছে, based on 2022 estimates. Now it represents a global picture of modern slavery. Modern slavery কি হয় সেইটো আমি চাম। Now এটো কোনে বনাইছিলে ইনডেক্সটো, বাই ৱাক ফ্ৰী, এ হিউমেন ৰাইটছ অৰ্গেনাইজেশ্যন, এটা হিউমেন ৰাইটছ অৰ্গেনাইজেশ্যন আছে ৱাক ফ্ৰী, ঠিক আছে। চ' তেওঁলোকে এই গ্ল'বেল স্লেভাৰী ইণ্ডেক্সটো বনোৱাইছিলে। হোৱাট ইজ মডাৰ্ণ স্লেভাৰী? মডাৰ্ণ স্লেভাৰী মানে কি হ'ল, যেনেকৈ এটা চিটুৱেশ্যন য'ত এক্সপ্ল'ৰেশ্যন কৰা হৈছে যিকোনো এজন মানুহক, আৰু ডেট এ পাৰ্চন কেন নট, এক্সপ্ল'ৰেশ্যন কেনেকৈ কৰা গৈছে যে সেই মানুহজনে কোনো ধৰণৰ ৰিফিউজ অৰ লাইক হি কেন নট ৰিফিউজ অৰ লিভ বিকজ অফ থ্ৰেটছ, ভাইলেঞ্চ, কোৱাৰজন, ডিচেপশ্যন অৰ এবিউজ অফ পাৱাৰ। যদি কৈছে তই এৰি, যদি চাপ'জ কোনোবাই কাম এৰিব বিচাৰিছে, বাট কোৱা কৈছে তই যদি এৰি দিয় তেনেহ'লে তই নিজেই নাথাকিবি, ঠিক আছে, এনেকুৱা ধৰণৰ যদি চিটুৱেশ্যন আহিছে, অ'কে, কেন নট লাইক হি অৰ চি কেন নট ৰিফিউজ অৰ লিভ বিকজ অফ চাৰ্টেন থ্ৰেটছ, চ' ইট ইজ কল্ড মডাৰ্ণ স্লেভাৰী. It is an umbrella term that includes whole variety of abuses such as forced labor. Forced labor ko modern slavery বুলি কোৱা যায়। এই গোটেইখিনিৰ কাৰণে এইটো এটা umbrella term হয়। Forced marriage হ'ব পাৰে, ঠিক আছে, that is also called modern slavery. Debt bondage, sexual exploitation, human trafficking, slavery like practices, forced or servile marriages, and the sale and exploitation of children. So human trafficking of children or kotha koa goise. What are the country wise findings? There are 3 sets of key findings. The worst offenders are countries like North Korea, Eritrea, Mauritania, Saudi Arabia, Turkey, Tajikistan. So Saudi Arabia is the worst offenders of modern slavery. Low prevalence, obviously Switzerland, Norway, Germany prime expect koribo paro, ঠিক আছে। ম্যাক্সিমাম নাম্বার অফ পিপল লিভিং ইন মডার্ন স্লেভারি, ইন্ডিয়া, চাইনা, নর্থ কোরিয়া, পাকিস্তান, রাশিয়া, ইন্ডোনেশিয়া। সো দিজ আর দ্য কান্ট্রিজ হ্যাভিং মোর নাম্বারস অফ পিপল আন্ডার দিস ক্যাটেগরি, ঠিক আছে। নেক্সট টপিক ইজ HDI ফৰ PBTs. চ' পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ বুলি এটা ট্ৰাইবেল গ্ৰুপৰ কেটেগৰী আছে। চ' তেওঁলোকৰ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স কিমান হৈছে, ঠিক আছে। চ' সেই গোটেই বস্তুখিনি, ঠিক আছে, এই নিউজটোত আহিছিলে। So the central government is now looking to design a survey that can gauge the human development index, especially for about 28 lakh people of the particularly vulnerable tribal groups of India. Selecting targeting to improve HDI may help in improving India's score and rank in HDI. Jodi elokor human development index or mane selected targeting
সিলেক্টিভ টাৰ্গেটিং কৰি যদি তেওঁলোকক ইম্প্ৰুভ কৰাব পৰা যায় সো এজ এ হোল ইণ্ডিয়াৰ ৰেংকটো কি হ'ব ইম্প্ৰুভ হ'ব নাও এতিয়া ইণ্ডিয়াৰ ৰেংক কিমান হয় 132 প্ৰত্যেক বছৰে ইণ্ডিয়া পিছুৱাই গৈ আছে দ্যাট ইজ HDR হিউম্যান ডেভেলপমেন্ট ৰিপৰ্ট অফ 2022 কোনে পাবলিশ কৰে UNDP ঠিক আছে নাও হিউম্যান ডেভেলপমেন্ট ইনডেক্স যেটো আছিলে সেই ইনডেক্সটো কোনে দিছিলে দ্যাট ওয়াজ গিভেন বাই এ পাকিস্তানী ইকোনমিষ্ট কল মেহবুব উল হক ঠিক আছে মেহবুব উল হক সো ইনডেক্সটো তেওঁ দিছিলে বাট পাবলিশড বাই UNDP okay every year ঠিক আছে now particularly vulnerable tribal groups কি হয় 1973 Devar Commission বুলি এখন কমিশন বনোৱা গল কিহৰ কাৰণে okay they created particularly they created primitive tribal groups PTGs as a separate category tribal groups হয় but primitive হয় ঠিক আছে who are less developed among the tribal groups তো তেওঁলোকে 73 প্ৰথমতে primitive tribal groups বুলি PTGs বুলি এটা tribal group বনালে in 2006 the government of India renamed the PTGs as PVTGs particularly vulnerable tribal groups তেওঁলোকৰ কিছুমান characteristics আছে যাৰ ওপৰত ভিত্তি কৰি বা বৈশিষ্ট্য আছে ক'ব পৰা যায় যে তেওঁলোক particularly vulnerable tribal groups হয় ঠিক আছে যেনেকে mostly homogeneous ঠিক আছে small population হ'ব লাগিব relatively physically isolated হ'ব লাগিব আমাৰ যিবোৰ এৰিয়া হয় সেই এৰিয়াত নৰমালি পোৱা নাযায় physically isolated এৰিয়াত তেওঁলোক থাকিব লাগিব absence of written language তেওঁলোকৰ কোনো written language script থাকিব নালাগিব relatively simple technology or primitive technology ঠিক আছে আদিম যিবোৰ যুগৰ টেকনলজি তেওঁলোকে এতিয়াও ইউজ কৰিব লাগিব and slower rate of change আৰু সোসাইটিত তেওঁলোকৰ কোনো মানে slower rate of change এটা যদি দেখে তেতিয়াহলে তেওঁলোকৰ এই গোটেই characteristics খিনি যদি মিলে তেতিয়াহলে কি বুলি কোৱা যাব তেওঁলোকক particularly vulnerable tribal groups বুলি কোৱা যাব now among the 75 listed PVTGs the highest number are found in Orissa so 75টা PVTG আছে মনত ৰাখিবা statement wise question বনিব পাৰে but highest number ক'ত পোৱা যায় Orissa পোৱা যায় characteristics of PVTG মই ইয়াত দিছো যে population হয়তো stagnant একই আছে নহলে ডিক্লাইন কৰিছে টেকনলজি কি প্ৰি এগ্ৰিকালচাৰ বা প্ৰিমিটিভ লিটাৰেচাৰ লেভেল এক্সট্ৰিমলি লো এণ্ড ইকনমিক ষ্টেটাস সাবষ্টেন্সিয়েল লেভেল মানে নিজৰ যাতে ভৰণ পোষণখিনি খোৱা বোৱাখিনি ওলাই থাকে সেই তেনেকুৱা ধৰণে তেওঁলোকে এতিয়াও নিজৰ মানে লাইক ইকনমিক এক্টিভিটিৰ লগত তেনেকৈ তেওঁলোকে জড়িত হৈ আছে ফৰ এক্সাম্পল এগ্ৰিকালচাৰ নাও নেক্সট ইজ ৰাইট টু চেঞ্জ ওৱানছ নেম ঠিক আছে নাও সি ৰাইট টু চেঞ্জ ওৱানছ নেম এজন মানুহে নিজৰ নাম চেঞ্জ কৰিব পাৰে নাই ঠিক আছে হে তাৰ ৰিলেটেড ৰাইটৰ ৰিলেটেড এটা কনটেক্সট আমি পাইছিলো দ্যাট ইজ এলাউইং এ ম্যান কল Shahnawaz to change his name to Muhammad Samir Rao the Allahabad High Court on 25th May said the fundamental rights to keep or change one's name is vested in every citizen under article 19(1)(a) 21 and 14 মনত ৰাখিবা 19(1)(a) 21 and 14 or আধাৰত কি কৰিব পাৰে তেওঁলোকৰ হাতত সেই অধিকাৰ আছে Delhi High Court on May 19 allowed a plea filed by two brothers to reflect their father's changed surname from Mochi to Nayak on their class 10 and 12 board certificates stating that the right to identify is an intrinsic part of the right to life under article 21 now see what did High Court say about article 21 in both the Delhi and Allahabad High Court cases a common thread of article 21 was found running the Allahabad High Court observed that the right to keep a name of choice নিজৰ হিচাপত নাম এটা ৰখাটো বা নিজৰ নামটো চেঞ্জ কৰাটো according to personal preference comes within the mighty sweep of the right to life direct কি ক'লে যে right to life and personal liberty যোনটো আছে guaranteed which is guaranteed under article 21 তাৰ এম্বিটত নিজৰ নাম চেঞ্জ কৰা বা চইচ কৰাটো আহি পৰে তো সিধা খুদিব পাৰে যে right to change one's name is fall under which article of the constitution so directly baki kita to ase according to Allahabad High Court jodi eku na thake jodi 21 thake then we should go with 21 these are the list of rights that comes under article 21 that is right to life and personal liberty jenenge right to privacy right to go abroad right to shelter right against solitary confinement right to social justice and economic empowerment right against handcuffing right against custodial death right against delayed execution doctor's assistance right against public hanging protection of cultural heritage right to pollution free air and water right to pollution free
water and air, right of every child to a full development, right to health and medical aid, right to education, protection of under trials. So these are the list of rights that comes under Article 21, that is right to life and personal liberty guaranteed by the Constitution of India. Now number 10, topic number 10, Law Commission 6 view on Uniform Civil Code. Now amar karone ki important hoy, Uniform Civil Code to important hoy, thik ase. The 22nd Law Commission of India sought the views of religious organizations and the public on the issue of a uniform civil code. So basically religious organization সময় কিভাবে মানুহে কিভাবে সো তাৰ ৰিলেটেড 22 নম্বৰ যি ল কমিশন আছে তেওঁলোকে সেই ভিউজ খিনি আমাৰ পৰা বিচাৰিছে. সো বেসিক্যালি ইউনিফর্ম সিভিল কোড এটো কি হয়, সি ইট ইজ দ্য প্ৰপ'জেল অফ ডিসপ্লেসমেন্ট অফ পার্সোনাল লজ, যিমানবোৰ হিন্দু পার্সোনাল ল বা ইসলামিক পার্সোনাল ল আছে সেইবোৰ ডিসপ্লেস কৰি হুইচ আর বেসড অন স্ক্রিপচার্স এন্ড কাস্টম of each and every measure of each of the major religious of each of the major religions with the common set of laws governing every citizen. That means common set of law di every citizen telokor jikhini like teloke junkhini govern kori ase nijor nijor belief ba custom ba scriptures upor base kori protect to religious organization সেইখিনিক আতৰাই পেলাই এটা কমন সেট অফ ল সকলো সিটিজেনৰ কাৰণে আনাৰ যিটো এক প্ৰচেষ্টা হেতুৱে হৈ গ'ল ইউনিফৰ্ম সিভিল কোড. Now Article 44 of DPSP কি লিখা আছে, Constitution under Article 44 declares that states shall endeavor to secure the citizens a uniform civil code. ঠিক আছে, okay. Origin korpa hoise during the colonial times it was an attempt to have a uniform personal law in the name of civilizing the nation. Amar koise na mane amar nation khonok civilize koribo boli bhabi British e ki korisile colonial times ote eta uniform personal law anibo bisarisile. So basically he attempt to pray idea to origin hoise, but ami gom pai golu jetia 1857 or revolt hoi gol and revolt kihor karone hol based on religious beliefs দুটা হিন্দু আৰু মুছলিমৰ, ঠিক আছে, ইছলামৰ তাৰ পৰা আসলতে এই ফিৰিঙটিৰ পৰা খাণ্ডৱ দা হৈছিলে. সো তেতিয়াই গম পোৱা গ'ল যে এই ল ইয়াতে কাম নকৰিব বিকজ লাইক ইট ৱাজ এ ফেইল্ড এটেম্প টু alter the social fabric of India back in 1857. ঠিক আছে. Now what are the personal laws? Personal laws basically laws that are applied to a certain group of people based on their religion or beliefs. Okay, now basically for Hindu laws targeted group is Hindus, for Islamic laws targeted group is Islams or Muslims, ঠিক আছে, Muslims. So Muslims or ক্ষেত্ৰত হেতু law প্ৰযোজ্য হয়. The personal laws of Hindus and Muslims find their source and authority in the religious ancient text. So amar jikhini religious ancient text ase lage ha Hindu hok Muslim hok, to ami tar pa jikhini niyom ki koribo pai ki koribo na pai sekhini ami ki korisu law akarot ami sekhini bostu ajiu follow kori aso. ঠিক আছে. Personal laws are applicable to legal issues related to inheritance. Personal law basically কিহৰ লগত applicable হয় to legal issues, ঠিক আছে, related to inheritance, যে property কোনে পাব, succession, marriage, maintenance, etc. Now development of UCC post independence. The communal disharmony after independence highlighted the importance of UCC for our constitution makers. ইমান বেছি ৰিলিজনৰ ওপৰত বেছ কৰি ইমান বেছি আমাৰ কমিউনেল ভাইলেন্স যিবোৰ হৈছিলে সি আসলে বুজাই দিছিল যে আমাৰ কাণ্ট্ৰিখন আমাৰ দেশত কিহৰ প্ৰয়োজন, আমাৰ নেশ্যনৰ ইউনিফৰ্ম চিভিল কোডৰ প্ৰয়োজন আছে. বাট ৰেজিষ্টেন্স অফ ৰিমুভেল অফ পাৰ্চনেল লজ ৰিজাল্টেড ইন একমোডেশ্যন অফ UCC এজ এ ডাইৰেক্টিভ প্ৰিন্সিপল আণ্ডাৰ পাৰ্ট 4 অফ আৰ্টিকল part 4 under Article 44 of the Constitution. So যিহেতু পাৰ্চনেল ল লাইক অল্টাৰেশ্যনৰ ক্ষেত্ৰত মানুহৰ ফালৰ পৰা ঠিক আছে ৰেজিষ্টেন্স পালে, তো বেসিক্যালি কি হৈ গ'ল আৰ্টিকল 44 আণ্ডাৰ পাৰ্ট 4 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এইটো ইনচাৰ্ট কৰা গ'ল. তো মেৰিট কি হয় যদি ইউনিফৰ্ম চিভিল কোড আহে, কি আহিব, চিম নেশ্যনেল ইউনিটি আহিব. ঠিক আছে, বেলেগ বেলেগ ৰিলিজিয়াছ বেকগ্ৰাউণ্ড বেলেগ বেলেগ ডিনমিনেশ্যনৰ মানুহে কি কৰিব, বেলেগ বেলেগ লাইক বেলেগ বেলেগ তেওঁলোকে মেট্ৰিমনিয়েল বা প্ৰপাৰ্টি ৰিলেটেড লজ যিবোৰ আজি ফ'ল' কৰি আছে সেইবোৰ নাইকিয়া হৈ যাব, যিবোৰ আচলতে হিণ্ড্ৰেঞ্চ হয় নেশ্যনেল ইউনিটিৰ ক্ষেত্ৰত. ছেকেণ্ড, প্ৰমোশ্যন অফ ফ্ৰেটাৰ্নিটি ব্ৰাদাৰহুড, ঠিক আছে. থাৰ্ড, ইন সিংক উইথ মডাৰ্ণ প্ৰগ্ৰেছিভ ছ'চাইটি where cross-faith marriages are becoming common. Fourth, simplification of the laws. The code would help in simplification of the complex laws around marriages, ceremonies, inheritance and succession. যিবোৰ এটা আমাৰ ইয়াত বহুত অসুবিধা হয় ন, যে সাকসেশনৰ ক্ষেত্ৰত মেৰিজ চেৰিমনিৰ ক্ষেত্ৰত কি নিয়ম হ'ব কি নিয়ম নহ'ব, হিন্দু মুছলিমৰ বহুত প্ৰব্লেম হয়. চ' দেয়াৰ উইল বি চিম্পল লজ যাৰ ওপৰত বেছ কৰি সকলোখিনি কৰা যাব.
intercaste marriage hobo ঠিক আছে achieving gender justice and addressing the social evils through uniform civil code practicing such as bigamy system sustains due to the lack of UCC in personal laws ঠিক আছে now ইয়াতে সুপ্ৰিম কোৰ্টৰ ভিউ এটা দি আছে যেটো সাহবানু কেছৰ লগত ৰিলেটেড হয় বেসিক্যালি in 1985 a 62-year-old Muslim woman Sahabanu filed a petition in court demanding maintenance from her divorced husband Muhammad Ahmad Khan, renowned lawyer in Indore. They two were married in 1932 and had 5 children. Sahabanu went to the court and filed a claim for maintenance for herself and her 5 children under Section 122 of Code of Criminal Procedure in 1973. So, Code of Criminal Procedure 1973 like ki hoi gol tar under Section 123 under teo maintenance claim korile. The section puts a legal obligation on a man to provide for his wife during the marriage and after divorce too if she is not able to fend for herself. Etue choli asil jodi he divorceor somoyt ba pas like biar somoyt ba divorceor hoar pas divorce hoar pasot to teo ki koribo lagibo ter maintenance to ki koribo lagibo bohon koribo lagibo hetu eta ase 123. However, Khan contested the claim on the grounds that the Muslim personal law in India required the husband to only provide maintenance for the iddat period after divorce. So divorce or pasat eta period thake iddat period. Iddat period to kuntu hoy hetu waiting period hoy jetia egoraki mohilai ঠিক আছে কি করে like period women must observe after the death of her husband or divorce before she can marry another man. বেলেগ মানুহৰ সort বেলেগ মানুহলে বিয়া হৈ যোৱাৰ আগত এই ইদ্দাত পিৰিয়ডটো তেওঁলোকে যদিহে হাজবেণ্ডৰ ডেথ হয় বা ডিভোৰ্স হয় হেতু মেইনটেইন সেইখিনি বস্তু অবজাৰ্ভ কৰিব লাগিব আৰু সেই সময়খিনিতে একৰ্ডিং টু মুসলিম পাৰ্সোনেল ল তোমাৰ লাইক যিখিনি লাইক মেইনটেনেন্স হয় সেই মেইনটেনেন্স প্ৰভাইড কৰিব লগা হয় হাজবেণ্ডে ঠিক আছে সো বেসিক্যালি হেতুহে আছে এনেকুৱা নহয় যে গোটে লাইফ টাইমৰ কাৰণে থাকিব লাগে এটা সিআরপিসি দিয়াতে কি আছে 123 যে দি থাকিব লাগিব যদি তেওঁ নিজকে সেইখিনি ফিট কৰিব নোৱাৰে কিন্তু মুসলিম পাৰ্সোনেল লৰ মতে কি হয় যে সেই সময়খিনি কাৰণে দিব লাগিব সো এটা ক্লাছ আহি গ'ল নে নাই hello okay okay ঠিক আছে এটা ক্লাছ আহি গ'ল নে নাই সো সেই কাৰণে বেসিক্যালি এই ডেট পিৰিয়ডটো কিমান মাহৰ কাৰণে 3 মান্থছৰ কাৰণে হয় নাও সুপ্ৰিম কোৰ্টে কি জাজমেন্ট দিলে the court observed that the parliament should outline the contours of a common civil code because it is an instrument for facilitating equality before law and national harmony okay but parliament did not frame any law in this regard now recent developments ki koise ekhon petition draft kora goise a petition for drafting a uniform civil code was filed in Delhi High Court 2021 or ki kole the court has said a uniform civil code should not remain a mere hope in the constitution that a mere hope hoy constitution na thake it expressed regrets over conflicts in society due to the differences in various personal laws government ki respond korle the central government has sought dismissal of petition saying that this is a matter of the parliament to decide and the court cannot issue any directions in this regard because the court ko koribo nare eta amar parliament e koribo ki bhal hoy ki beya hoy anibo lage ne nai karon supreme court judgment dit hoise now that's all for today's session thik ase ami session 2 loyo ahim so etu just upload korisu ami eta amar group ase groupor mo link di dim jikhine notun ke sai ase groupot আপডেট আহিব যে কিমান সময়ত এই ভিডিওস খিনি এই সেশন খিনি আপলোড কৰা যাব এন্ড যদি সাপোজ কোৱেশ্চন কেতিয়াবা মাজে মাজে আমি কোৱেশ্চনো ৰাখিছো সো কোৱেশ্চন খিনি যাতে তেলকে কৰে ইয়াৰ যেটো পিডিএফ আছে পিডিএফ টো আমি ডেফিনেটলি দি দিম দুটা তিনটা সেশনৰ পাছত আমি পিডিএফ টো প্ৰভাইড কৰি দিম ওকে সো সেইখিনি বস্তু তোমালকে নিজে চাই লব পাৰিবা এন্ড দ্যাটস অল ফৰ টুডে থ্যাংক ইউ ফৰ ওয়াচিং এক্সাম শাস্ত্ৰ